বহুমাহৰ বিৰতিৰ মূৰত অমিত শাহে অসমত প্ৰৱেশ কৰিলে আৰু সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই মূৰ দুপিয়াই স্বাগতম জনালে। অমিত শাহক হাউলি হাউলি আদৰণি জনোৱাৰ বাবে আজি ছ'চিয়েল মিডিয়াতো ব্যাপক সমালোচনাৰ সন্মুখীন হৈছে অসমৰ এক আৰু দুই নম্বৰৰ এই দুগৰাকী প্ৰভাৱশালী মন্ত্ৰী। যি কি নহওক, আজিৰ আমাৰ এই প্ৰতিবেদন এই সন্দৰ্ভত নহয়। আমাৰ প্ৰতিবেদন উল্লেখ কৰা হ'ব অমিত শাহে আজি অসমবাসীক কি কি মিছা কথা আৰু কি কি অদ্ভুত কথা ক'লে। নম্বৰ এক, অমিত শাহে ক'লে অসমৰ অবৈধ অনুপ্ৰৱেশৰ সমস্যা কেৱল বিজেপিয়েহে সমাধান কৰিব পাৰিব, কংগ্ৰেছে নোৱাৰে। আমি অমিত শাহক মনত পেলাই দিব খুজিছোঁ এটা বিশেষ তথ্য। 2018 চনৰ 14 মাৰ্চত ৰাজ্যসভাৰ মজিয়াত তদানীন্তন মন্ত্ৰী কিৰণ ৰিজিজুৱে এটা বিশেষ তথ্য আগবঢ়াইছিল। সেই তথ্য অনুসৰি নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পিছত দেশৰ পৰা কেৱল 2,267গৰাকী বিদেশীহে বিতাৰণ কৰা হৈছে। অত বছৰৰ গোটেই দেশৰ পৰাই যদি মাত্ৰ 2,267গৰাকী বিদেশীকহে মোদী চৰকাৰে বিতাৰণ কৰিব পাৰে, তেন্তে অসমক কেনেকৈ বিদেশীমুক্ত কৰিব পাৰিব বিজেপি চৰকাৰে? অৰ্থাৎ অসমৰ বিদেশী সমস্যা সমাধান কেৱল বিজেপিয়েহে কৰিব পাৰিব বুলি অমিত শ্বাহে যি মন্তব্য আগবঢ়ালে, এয়া কোনোপধ্যে সঁচা হ'ব নোৱাৰে। নম্বৰ দুই, অমিত শ্বাহে ক'লে কাজিৰঙাত চিকাৰীৰ কাৰ্যকলাপ হ্ৰাস পাইছে, অৰ্থাৎ কাজিৰঙাৰ গড় সুৰক্ষিত হৈছে। কিন্তু শেহতীয়াকৈ ৰাজ্যৰ বন বিভাগে এজন পৰিৱেশ কৰ্মীক দিয়া RTI তথ্যত প্ৰকাশ পাইছিল যে 2012 চনৰ পৰা 2015 চনলৈ অসমত সৰ্বমুঠ গড়ৰ মৃত্যু হৈছিল 448টা। কিন্তু সোণোৱাল চৰকাৰৰ দিনত, অৰ্থাৎ 2016 চনৰ পৰা 2020 চনৰ মে' মাহলৈ সৰ্বমুঠ গড়ৰ মৃত্যু হৈছিল 564টা। অৰ্থাৎ অমিত শ্বাহে বুজাব বিচৰা ধৰণেৰে অসমত গড় সুৰক্ষিত হৈ উঠা নাই, বৰঞ্চ পূৰ্বতকৈ বিপদৰ দিশেহে অগ্ৰসৰ হৈছে। নম্বৰ তিনি, অমিত শ্বাহে কৈছে কেন্দ্ৰই অসমক তেলৰ ৰয়েলিটি বকেয়া মুকুলাই দিছে। কিন্তু সেই একেখন কেন্দ্ৰই অসমে দুৰ্যোগ ব্যৱস্থাপনাৰ বাবে পাব লগা ধন কিয় মুকুলাই নিদিলে? বান ব্যৱস্থাপনাৰ বাবে আন ৰাজ্যৰ দৰে 2017 চনত অসমে NDRFৰ পৰা পাব লগা আছিল 4,358 কোটি টকা। 2018 চনত পাব লগা আছিল 2,509 কোটি টকা। 2019 চনত পাব লাগিছিল 3,237 কোটি টকা। কিন্তু এই তিনি বছৰত কেন্দ্ৰই অসমক 1 টকাও মুকলি কৰি নিদিলে। অৰ্থাৎ বানৰ বাবেও অসমে তিনি বছৰত পাব লগা 11,104 কোটি টকা কেন্দ্ৰই মুকলি কৰি নিদিলে। তেলৰ ৰয়েলিটিৰ কথা কোৱা অমিত শ্বাহে কিয় আজি NDRFৰ পুঁজিৰ কথা উল্লেখ নকৰিলে? নম্বৰ চাৰি, আজি অমিত শ্বাহে বটদ্ৰৱা প্ৰকল্পৰ বাবে 155 কোটি টকা আৰু BTCৰ বাবে 5,000 কোটি টকাৰ পেকেজ ঘোষণা কৰিলে, হয়তো আগন্তুক সময়ত হ'ব লগা নিৰ্বাচনৰ বাবেই। 6 মাহ পূৰ্বে নিৰ্বাচনৰ প্ৰসংগ নাছিল। সেই সময়ত, অৰ্থাৎ 2020 চনৰ 18 জুনত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 50,000 কোটি টকাৰ গৰীব কল্যাণ ৰোজগাৰ অভিযান ঘোষণা কৰিছিল। আঁচনিৰ লক্ষ্য আছিল লকডাউনত ক্ষতিগ্ৰস্ত শ্ৰমিক আৰু কৰ্মহীন হৈ পৰা পৰিয়ালৰ অৰ্থনীতি পুনৰ উদ্ধাৰ কৰা। 50,000 কোটি টকাৰ এই আঁচনিয়ে বিহাৰ, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, ৰাজস্থান, উৰিষ্যা, ঝাৰখণ্ড এই 5খন ৰাজ্যক সামৰি লৈছিল, কিন্তু সামৰি লোৱা নাছিল অসমক। নিৰ্বাচনৰ সময়ত পেকেজ ঘোষণা কৰা অমিত শ্বাহে বিপদৰ সময়ত অসমক কিয় সহায় কৰা নাছিল? নম্বৰ 5, অমিত শ্বাহে কৈছে নৰেন্দ্ৰ মোদীয়ে বিগত 6 বছৰত 30 বাৰ উত্তৰ পূব ভ্ৰমণ কৰিছে। অৰ্থাৎ অমিত শ্বাহে বুজাব খুজিছে যে 30 বাৰ উত্তৰ পূবলৈ অহা কাৰ্যই নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূবৰ প্ৰতি কৰা উন্নয়নৰ কথা সূচাইছে। কিন্তু সেইজন নৰেন্দ্ৰ মোদীয়ে বিগত 6 বছৰত 106 বাৰ বিদেশ যাত্ৰা কৰিছে। ইয়াৰ অৰ্থ এইটোৱে নেকি যে নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূবতকৈ বিদেশৰ বাবে 3 গুণ বেছি উন্নয়ন কৰিছে? নম্বৰ 6, অমিত শ্বাহে কৈছে বান নিয়ন্ত্ৰণ নোহোৱা পৰ্যন্ত অসমৰ উন্নতি সম্ভৱ নহয়। আমাৰ প্ৰশ্ন, বান নিয়ন্ত্ৰণ নহ'লে যদি অসমৰ উন্নয়ন সম্ভৱ নহয়, কিয় কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যা সমাধান নকৰে? কিয় কেন্দ্ৰীয় চৰকাৰে অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি নিদিয়ে? বিগত 13 নৱেম্বৰত NDRFএ দুৰ্যোগ ব্যৱস্থাপনাৰ বাবে 4,381 কোটি 88 লাখ টকাৰ বিত্তীয় অনুদান মুকলি কৰি দিছিল। অমিত শ্বাহৰ নেতৃত্বত এখন উচ্চস্তৰীয় সমিতিয়ে বিশেষ কেইখনমান ৰাজ্যক এই অনুমোদনৰ বাবে নিৰ্বাচন কৰিছিল।
সেই অনুসৰি এনডিআরএফৰ 4381 কোটি টকাৰ এই অনুদান পশ্চিমবংগ, উৰিষ্যা, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, কৰ্ণাটক আৰু ছিকিমে লাভ কৰিলে। কিন্তু বানত ককবকাই থকা অসমক অমিত শ্বাহে এটকাও প্ৰদান নকৰিলে। সেইজন অমিত শ্বাহে এতিয়া অসমৰ বানৰ কথা কোৱাৰ অধিকাৰ আছেনে? নম্বৰ 7, অমিত শ্বাহে সৰ্বানন্দ সোণোৱালক সুধি কলে, প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ অধীনত অসমৰ 16 লাখ কৃষকে 2000 টকাকৈ সৰ্বমুঠ 32,000 লাখ টকা লাভ কৰিলে। কিন্তু সেইজন প্ৰধানমন্ত্ৰীয়ে কিয় অসমৰ কৃষকৰ পৰা 4 বছৰত লুটি নিলে 83 কোটি 88 লাখ টকা? প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত 2016 চনৰ পৰা 2020 চনলৈ অসমৰ কৃষকে নিজৰ কৃষিভূমিক প্ৰতিবছৰে বীমা কৰাই আহিছিল। ইয়াৰ বিনিময়ত কৃষক আৰু চৰকাৰৰ পৰা বীমা কোম্পানীক সৰ্বমুঠ 92 কোটি 52 লাখ টকা প্ৰিমিয়াম প্ৰদান কৰা হৈছিল। কিন্তু বীমা কৰাৰ পিছত কৃষিৰ বহু অনিষ্ট হোৱাৰ পাছতো অসমৰ কৃষকে 4 বছৰত ক্ষতিপূৰণ লাভ কৰিলে মাত্ৰ 8 কোটি 64 লাখ টকা। অৰ্থাৎ নৰেন্দ্ৰ মোদীয়ে মুকলি কৰা বীমাৰ জৰিয়তে বীমা কোম্পানীয়ে অসমৰ কৃষকৰ পৰা 4 বছৰত লুটি নিলে 83 কোটি 88 লাখ টকা। অমিত শ্বাহে উত্তৰ দিব পাৰিবনে? 32,000 লাখ টকাৰ সাহায্য দিয়া নৰেন্দ্ৰ মোদীৰ বাবে অসমৰ কৃষকে কিয় হেৰুৱাব লগা হ'ল 83 কোটি টকা? নম্বৰ 8, অমিত শ্বাহে কৈছে অসমৰ বিকাশত মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীৰ ভূমিকা গুৰুত্বপূৰ্ণ। কালি আমি প্ৰতিবেদনত দেখুৱাইছিলোঁ সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত অসমত নিৰ্মাণ কৰা হ'ল কেৱল 88 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ। শেহতীয়াকৈ নেশ্যনেল হেলথ এণ্ড ফেমিলি ছাৰ্ভে 5ত প্ৰকাশ পাইছে অসমৰ স্বাস্থ্যখণ্ডৰ দুৰৱস্থাৰ ছবি। হাজাৰ হাজাৰ কোটি টকাৰ ধাৰত পোত গৈছে অসমৰ বিত্ত বিভাগ। শিক্ষানুষ্ঠান, কৃষিক্ষেত্ৰত চৰম ৰূপত দুৰ্বল আন্তঃগাঁথনি। তাৰ পাছতো স্কুটি বিতৰণ, বিনামূলীয়া চাউল, মাহেকত 830 টকা আৰু অৰুন্ধতী আঁচনিকেই অমিত শ্বাহে অসমৰ বিকাশ বুলি গণ্য কৰিছে নেকি? শেষত অমিত শ্বাহৰ প্ৰশ্ন, আন্দোলন কৰি কি পালে? হয়, আন্দোলন কৰি অসমে একো নাপালে, 5জনকৈ সন্তানক হেৰুৱালেহে। আন্দোলন কৰি কি পালে বুলি কৰা প্ৰশ্নই বাৰু 5জন শ্বহীদক অপমান কৰা নাইনে? চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।